অভিনেতা ৰাগ ঐনিতম ডাঙৰীয়াই এবাৰ আমাৰ অসমীয়া জনসাধাৰণক মূৰ্খ আখ্যা দিছে। মূৰ্খ বুলি সংবাদ মাধ্যমৰ আগত মেডিয়াৰ আগত মন্তব্য কৰিছে। এই ভিডিঅ'টো চাওক অকণমান, তেতিয়া গম পাব আপোনালোকে। চিনেমা মানে যিটো শিল্প আৰু যিটো ৰাজনীতিকৰণ যিটো কৰাৰ কথা কৈছে, যিটো ৰাজনীতিকৰণৰ যিটো শব্দ আমি কৈছোঁ, আচলতে সেইটো একেবাৰে সম্পূৰ্ণ মূৰ্খামী। যিসকলে কৰিছে সম্পূৰ্ণ মূৰ্খামী কৰিছে, মূৰ্খ বুলি মই আখ্যা দিছোঁ। সেইটো কাৰণে যে এখন আৰু মই এইটোৱে ভাবিম যে সেই মানুহখিনিক চিনি থৈ দিব লাগে যে সাংস্কৃতিক যদি কিবা সাংস্কৃতিক দুহি যদি কিবা এটা আখ্যা যদি কেতিয়াবা দিবলগীয়া হয় কাৰোবাক, সেই মানুহখিনিৰ নামটো প্ৰথমে আহিব লিষ্টত। সংস্কৃতি তেওঁলোক মানে দ্ৰোহী, যিটো জাতিদ্ৰোহী বুলি কয়, জাতিদ্ৰোহী নিচিনাকৈ এটা সাংস্কৃতিক দ্ৰোহী তেওঁলোক। ৰাগ ঐনিতম ডাঙৰীয়া, আপোনাক এটা মই প্ৰশ্ন সুধিব বিচাৰিছোঁ। আমাৰ অসমীয়া জনসাধাৰণে, অসমৰ ৰাইজে চিনেমা চাবলৈ, যতীন বৰা চিনেমাই হওক বা অন্য কাৰোবাৰ চিনেমাই হওক, চিনেমা চাবলৈ যায় নেযায়, কাৰোবাৰ হয়তো টকা পইচাও নাথাকিব পাৰে, যিহেতু এতিয়া মূল্যবৃদ্ধিৰ কথা আপোনালোকে জানেই, কাৰোবাৰ পইচাৰ অভাৱ, কাৰোবাৰ সময়ৰ অভাৱ, আৰু কোনোবাই মন যোৱা নাই, চিনেমা চাবলৈ নাই যোৱা। গতিকে আপুনি তাৰ ওপৰত আপুনি আমাৰ অসমীয়া জনসাধাৰণক, অসমীয়া ৰাইজক মূৰ্খ বুলি ক'বলৈ আপুনি কোন? আপোনাৰ আগতে চাইছিলোঁ আপোনাৰ VCD, আগতে আপোনাৰ বিহুৰ আপোনাৰ যি আপুনি অভিনয় কৰে, আপোনাৰ অভিনয় চাওঁ, ভাল লাগে। কিন্তু আপুনি এতিয়া যি ধৰণৰ মন্তব্য আপুনি আগবঢ়াইছে, কিন্তু আপোনাৰ ডুবিবলৈ আৰু বেছিদিন নাই। কাৰণ ৰাইজে আপোনাৰ এতিয়া যি মন্তব্য আপুনি আগবঢ়ালে, গতিকে সেই মন্তব্যৰ ওপৰত এতিয়া ৰাইজ কিন্তু আপোনাৰ ওপৰত কিন্তু আপোনাৰো একেই দশা হ'বলৈ গৈ আছে। আপুনি চাই থাকক, কিন্তু আপুনি ডুবিবলৈ আৰু বেছিদিন নাই। কাৰণ আপুনি কি কাৰণে আপুনি ৰাইজক মূৰ্খ বুলি আপুনি ক'লে? গতিকে আপুনি আমাৰ অসমীয়া ৰাইজৰ বুকুত কামোৰটো মাৰি দিলে, কথা নাই বতৰা নাই, আপুনি ডাইৰেক্ট আমাৰ অসমৰ জনসাধাৰণক, আমাক, আমাৰ অসমীয়া ৰাইজক আপুনি ডাইৰেক্ট এটেক কৰিলে। গতিকে আপোনাৰ আৰু দিন, ভাল দিন আৰু আপোনাৰ হয়তো এতিয়া লাহেকৈ নাহে আৰু। কাৰণ আমাৰ অসমীয়া জনসাধাৰণ চিনেমা চাবলৈ যোৱা নোযোৱাটো সেইটো পিছ কথা, কিন্তু আপুনি আপুনি কোন ক'বলৈ? আপুনি কৈ দিলে চিনি থোৱা হ'ব সেইখিনি মানুহক, যিখিনি মানুহে যতীন বৰা এতিয়া বিপদৰ সময়ত যি ধৰণৰ এতিয়া যতীন বৰাক অকলশৰীয়া কৰি দিছে, যতীন বৰা চিনেমা চাবলৈ যোৱা নাই, আপুনি ক'বলৈ কোন সেই কথা? নঠিকহে আপোনাৰ দিন চমু চাপি আহিছে, কাৰণ আপোনাৰো এতিয়া যতীন বৰাৰ দৰে একেডোখাই হ'বলৈ আগবাঢ়িছে। কাৰণ ৰাইজক বিপদৰ সময়ত ৰাইজৰ লগত থকাজনকহে আমাৰ বৰ্তমান সময়ত বুলি নহয়, আগৰ পৰা ৰাইজে সেই ব্যক্তিজনক ভাল পায়, সহায় কৰে, সেইজন শিল্পীয়ে হওক বা অভিনেতাই হওক, কোনোবা যেনেকুৱা ধৰণৰ শিল্পীয়ে নহওক, সকলোৱে আদৰি লয়। কাৰণ যতীন বৰা চিনেমা চাবলৈ আমিও গৈছিলোঁ, আমিও সৰুৰ পৰা যতীন বৰা চিনেমা চাই আমি ডাঙৰ হৈছোঁ। যতীন বৰা বুলিলে ৰবি শৰ্মা, যতীন বৰা, এনেকৈ বহুত বহুত ভাল অভিনেতা আছে, কিন্তু প্ৰিয় অভিনেতা হিচাপত ৰবি শৰ্মা আৰু যতীন বৰা। কিন্তু লাহেকৈ এতিয়া আপোনালোকৰ চিনেমা চাবলৈ মানুহবিলাকে এৰিছে। কি কাৰণে এৰিছে? আপুনি যি আজি কেইবছৰমানৰ আগত যেতিয়া কা আন্দোলনৰ সময়ত আপুনি যেনেকুৱা ধৰণৰ যতীন বৰা ডাঙৰীয়া কথা কৈছোঁ, আপুনি যেনেকুৱা ধৰণৰ ৰাইজৰ লগত থাকিব লাগিছিলে, আপুনি সেইধৰণে ৰাইজৰ লগত নাথাকিলে। আপুনি সেই শ্বহীদসকলক, কা আন্দোলনত নিহত হোৱাসকলৰ ওপৰত আপুনি যি ধৰণৰ মন্তব্য বা যি ধৰণৰ আপুনি সেই সময়ত আগবঢ়াইছিলে, আপুনি যি ধৰণৰ মন্তব্য আগবঢ়াইছিলে বা কিবা কিবি কৰিছিলে, সেইকাৰণে আজি আপোনাক ৰাইজে আপোনাক এই মুহূৰ্তখনত, এই মুহূৰ্তত যিহেতু আপুনি এখন ভাল চিনেমা আপুনি আগবঢ়াইছিলে অসমীয়া ৰাইজলৈ, কিন্তু এতিয়া অসমীয়া ৰাইজে চাবলৈ যোৱা নাই। গতিকে সেইটো চাবলৈ যায় নাযায় সেইটো নিজৰ নিজৰ ব্যক্তিগত কথা, পাৰ্চনেলৰ কথা। গতিকে আপোনাক আমি বৰ্তমান সময়তো আপোনাক বেয়া পোৱা নাই, কিন্তু আপুনি সেই যি কৰিলে আপুনি সেই সময়ত, সেইবাবেহে ৰাইজে আপোনাৰ ওপৰত অলপ বেয়া পাই আছে। গতিকে বেয়া পোৱা নাই আপোনাক। আৰু এতিয়া যি ৰাগ ঐনিতম ডাঙৰীয়াই যি মন্তব্য খাই আগবঢ়ালে, মূৰ্খ বুলি যি আমাৰ গাত ধৰিছে আমাৰ অসমীয়া মানুহৰ, আপুনি যি কথা যিষাৰ কথা ক'লে, কিন্তু এতিয়া আহিবলগীয়া দিনত কিন্তু আপোনাৰ চিনেমাই হওক, অভিনয় হওক বা থিয়েটাৰতে হওক, কিন্তু আপোনাক হয়তো মানুহে এতিয়া বহুতেই আপোনাক চাবলৈ এৰিব। কাৰণ য'তে ত'তে যধে মধে যি টি কথা কৈ দিব নালাগে মুখখন আছে বুলি। গতিকে কি ক'ম আৰু, ৰাইজে গম পাইছে, এতিয়া ৰাইজে বিচাৰ কৰিব, ৰাইজে আপোনাৰ এই মন্তব্য খাই শুনি এতিয়া কি ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আপোনাৰ। আপুনি হয়তো ভিডিঅ'বিলাকৰ তলত কমেণ্ট বক্সত ৰাই মানুহবিলাকৰ যিসকলে ভিডিঅ' দিছে গম পাইছে,
গতিকে রাইজে যা নোযো এই প্রশ্ন নিজের রাইজর কথা, রাইজর কারবার পয়সা না থাকবে পড়ে, আপনি তো পয়সা নিদিয়ে কারো দিব নাকি, টিকিট দিছো বা ফ্রিকে চাবলে কারবাক আপনি তো নিদিয়ে, গতিকে মানুষের কারণ পয়সা পাতির অভাব বহু ক্ষেত্রে, গতিকে এনেকা ধরনের মন্তব্য দিয়ার কারণে বহুতে বেয়া পাইছে। গতিকে কি কম আৰু, রাইজর লগত থাকক, রাইজর হয়ে সহায় করব, রাইজর বিপদ সময় সহায় করব, তেতিয়াহে রাইজে আকোয়ালি লব। গতিকে এয়াই মোৰ মন্তব্য, মানে মই বৰ্তমান আগবঢ়ালো, কেনেকুৱা বোলে নাজানো, কমেন্টত আপোনালোকে জনাব, ভাল পালে ভিডিওটো লাইক শেয়ার সাবস্ক্রাইব কৰিব নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।